সোৱণশিৰি নদীৰ নামনিত ভয়ংকৰ বানৰ আশংকা। প্ৰায় 1600 কিউবেক পানী নিৰ্গমনৰ সম্ভাৱনা। সতৰ্কবাণী প্ৰেৰণ NHPCৰ নিয়ন্ত্ৰণ কক্ষৰ। নৈপৰীয়া ৰাইজক সজাগ হৈ থাকিবলৈ আহ্বান জিলা প্ৰশাসনৰ। নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে সোৱণশিৰি নদীৰ জলপৃষ্ঠ, যাৰ ফলত কেইবাখনো স্লুইচ গেট খুলি দিয়াৰ সম্ভাৱনা। অৰুণাচল প্ৰদেশৰ সোৱণশিৰি নদীৰ ওপৰত ধাৰাষাৰ বৰষুণৰ বাবে আগতীয়াকৈ সতৰ্কবাণী প্ৰেৰণ কৰিছে NHPCৰ নিয়ন্ত্ৰণ কক্ষৰ পৰা। সোৱণশিৰি নদীৰ ওপৰৰ পৰা প্ৰায় 1600 কিউমেক পানী নিৰ্গমনৰ সম্ভাৱনা NHPCৰ কৰ্তৃপক্ষৰ, যাৰ ফলত সোৱণশিৰি নদীৰ নামনি অঞ্চলত বানপানীৰ সৃষ্টি হ'ব পাৰে বুলি সতৰ্কবাণী NHPCৰ। পুৱা 5 বজাৰ পৰা নিৰ্গমন বৃদ্ধি আৰম্ভ হ'ব আৰু পুৱা প্ৰায় 8 বজাত সোৱণশিৰি নিম্ন জলবিদ্যুৎ প্ৰকল্পৰ বান্ধৰ পৰা সৰ্বাধিক প্ৰায় 1600 কিউমেক পানী নিৰ্গমন হ'ব। ইয়াৰ ফলত সোৱণশিৰি নদীৰ নামনি অঞ্চলত বানপানীৰ সৃষ্টি হ'ব পাৰে বুলি সতৰ্কবাণী NHPCৰ। NHPCৰ লগতে ধেমাজি আৰু উত্তৰ লখিমপুৰ জিলা প্ৰশাসনে ৰাইজক সজাগ আৰু সচেতন হৈ থাকিবলৈ আহ্বান জনাইছে। নামনি অংশত বৃহৎ বানপানী আৰু তাৰ মাজতে NHPCৰ পৰা অহা এনে খবৰে চিন্তিত কৰি তুলিছে ৰাইজক। ধেমাজিৰ পৰা মন বিকাশ বুঢ়াগোহাঁই, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। সোৱণশিৰি নদীৰ নামনিত ভয়ংকৰ বানৰ আশংকা। প্ৰায় 1600 কিউবেক পানী নিৰ্গমনৰ সম্ভাৱনা। সতৰ্কবাণী প্ৰেৰণ NHPCৰ নিয়ন্ত্ৰণ কক্ষৰ। নৈপৰীয়া ৰাইজক সজাগ হৈ থাকিবলৈ আহ্বান জিলা প্ৰশাসনৰ। নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে সোৱণশিৰি নদীৰ জলপৃষ্ঠ, যাৰ ফলত কেইবাখনো স্লুইচ গেট খুলি দিয়াৰ সম্ভাৱনা। অৰুণাচল প্ৰদেশৰ সোৱণশিৰি নদীৰ ওপৰত ধাৰাষাৰ বৰষুণৰ বাবে আগতীয়াকৈ সতৰ্কবাণী প্ৰেৰণ কৰিছে NHPCৰ নিয়ন্ত্ৰণ কক্ষৰ পৰা। সোৱণশিৰি নদীৰ ওপৰৰ পৰা প্ৰায় 1600 কিউমেক পানী নিৰ্গমনৰ সম্ভাৱনা NHPCৰ কৰ্তৃপক্ষৰ, যাৰ ফলত সোৱণশিৰি নদীৰ নামনি অঞ্চলত বানপানীৰ সৃষ্টি হ'ব পাৰে বুলি সতৰ্কবাণী NHPCৰ। পুৱা 5 বজাৰ পৰা নিৰ্গমন বৃদ্ধি আৰম্ভ হ'ব আৰু পুৱা প্ৰায় 8 বজাত সোৱণশিৰি নিম্ন জলবিদ্যুৎ প্ৰকল্পৰ বান্ধৰ পৰা সৰ্বাধিক প্ৰায় 1600 কিউমেক পানী নিৰ্গমন হ'ব। ইয়াৰ ফলত সোৱণশিৰি নদীৰ নামনি অঞ্চলত বানপানীৰ সৃষ্টি হ'ব পাৰে বুলি সতৰ্কবাণী NHPCৰ। NHPCৰ লগতে ধেমাজি আৰু উত্তৰ লখিমপুৰ জিলা প্ৰশাসনে ৰাইজক সজাগ আৰু সচেতন হৈ থাকিবলৈ আহ্বান জনাইছে। নামনি অংশত বৃহৎ বানপানী আৰু তাৰ মাজতে NHPCৰ পৰা অহা এনে খবৰে চিন্তিত কৰি তুলিছে ৰাইজক। ধেমাজিৰ পৰা মন বিকাশ বুঢ়াগোহাঁই, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। সোৱণশিৰি নদীৰ নামনিত ভয়ংকৰ বানৰ আশংকা। প্ৰায় 1600 কিউবেক পানী নিৰ্গমনৰ সম্ভাৱনা। সতৰ্কবাণী প্ৰেৰণ NHPCৰ নিয়ন্ত্ৰণ কক্ষৰ। নৈপৰীয়া ৰাইজক সজাগ হৈ থাকিবলৈ আহ্বান জিলা প্ৰশাসনৰ। নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে সোৱণশিৰি নদীৰ জলপৃষ্ঠ, যাৰ ফলত কেইবাখনো স্লুইচ গেট খুলি দিয়াৰ সম্ভাৱনা। অৰুণাচল প্ৰদেশৰ সোৱণশিৰি নদীৰ ওপৰত ধাৰাষাৰ বৰষুণৰ বাবে আগতীয়াকৈ সতৰ্কবাণী প্ৰেৰণ কৰিছে NHPCৰ নিয়ন্ত্ৰণ কক্ষৰ পৰা। সোৱণশিৰি নদীৰ ওপৰৰ পৰা প্ৰায় 1600 কিউমেক পানী নিৰ্গমনৰ সম্ভাৱনা NHPCৰ কৰ্তৃপক্ষৰ, যাৰ ফলত সোৱণশিৰি নদীৰ নামনি অঞ্চলত বানপানীৰ সৃষ্টি হ'ব পাৰে বুলি সতৰ্কবাণী NHPCৰ। পুৱা 5 বজাৰ পৰা নিৰ্গমন বৃদ্ধি আৰম্ভ হ'ব আৰু পুৱা প্ৰায় 8 বজাত সোৱণশিৰি নিম্ন জলবিদ্যুৎ প্ৰকল্পৰ বান্ধৰ পৰা সৰ্বাধিক প্ৰায় 1600 কিউমেক পানী নিৰ্গমন হ'ব। ইয়াৰ ফলত সোৱণশিৰি নদীৰ নামনি অঞ্চলত বানপানীৰ সৃষ্টি হ'ব পাৰে বুলি সতৰ্কবাণী NHPCৰ। NHPCৰ লগতে ধেমাজি আৰু উত্তৰ লখিমপুৰ জিলা প্ৰশাসনে ৰাইজক সজাগ আৰু সচেতন হৈ থাকিবলৈ আহ্বান জনাইছে। নামনি অংশত বৃহৎ বানপানী আৰু তাৰ মাজতে NHPCৰ পৰা অহা এনে খবৰে চিন্তিত কৰি তুলিছে ৰাইজক। ধেমাজিৰ পৰা মন বিকাশ বুঢ়াগোহাঁই, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।